ব্ৰইলাৰ মাংসৰ মানিমুনি চাওক এই জুহালত আপোনালোকে দেখা পাইছে কি ব্ৰইলাৰ মাংসৰ লগত মানিমুনি এটা নিশ্চয় নতুন এটা আপোনাৰ ধৰক আমি ক'ব লাগিব কি নতুন এটা ৰেচিপি য'ত আগতে কেতিয়াও শুনা নাছিলোঁ মই আৰু আপোনালোকে শুনিছে কি নাই গম নাপাওঁ কিন্তু ময়ো শুনা নাছিলোঁ ব্ৰইলাৰ মাংসৰ লগত আমাৰ মানিমুনি চাওক কিমান ধুনীয়া এটা ৰেচিপি বাইদেউ বনাই আছে জুহাল নামটো হৈছে জুহাল সম্পূৰ্ণৰূপে খৰিত ইউজ কৰে সেইকাৰণে কোৱা হয় কাৰণ ইয়াতে সকলো বস্তুবোৰ বনোৱা হয় জুইত আৰু লগতে গেছত নহয় ইয়াতে খৰিত বনোৱা চাওক দেখাই দিয়ক বোলে খৰিত বনোৱা সম্পূৰ্ণৰূপে গতিকে ইয়াতে চাওক খৰিত আপোনালোকে যেনেকৈ গম পায় কি খৰিত বনোৱা বস্তু সদায় টেষ্টি হয় আৰু এইটো স্বাস্থ্যৰ কাৰণেও ভাল হ'ব আপোনাক আগতে কৈছোঁ এটা ভিডিঅ'ত গতিকে তেওঁলোকে সম্পূৰ্ণৰূপে খৰি প্ৰচেছত ইউজ কৰে আৰু চবকৈ ধুনীয়াকৈ বস্তুখিনি বনাই আছে আৰু